জাগাখিনি ভালেই লাগিছে, মানুহ এজনক লগ পালে। এ তাত ছোৱালী এজনী আছে, মাতি দিওঁ নেকি? ঘৰত কোন কোন আছে তোমাৰ? চকলেট খাবা নেকি? মাইনা শুনাচোন, হেৰি কৰিবা দেই তুমি, মই আজি স্কুলত যাব নোৱাৰোঁ। তোমাক যদি কোনোবা স্কুলৰ পৰা অচিনাকি মানুহে মাতে, তুমি কেতিয়াও তাৰ লগত নাযাবা হা। আৰু হেৰি নকৰিবা, তোমাক যদি চকলেট চিপছ আদি দিয়ে, তুমি কেতিয়াও বেলেগৰ অচিনাকি মানুহৰ পৰা নাখাবা। আজিকালি পৰিস্থিতি বৰ বেয়া, বুজিছানে? আৰু তুমি নিজে নিজে জানিলা ন, আৰু লগৰবিলাককো কৈ দিবা অচিনাকি মানুহে মাতিলে নাযাবা দেই। আৰু আজিকালি সপা ধৰা ওলাইছে, লোৱা আকৌ কি ভাবি আছ? কিয় লাগিলে ছোৱালীটো? ছোৱালীটো কিয় গ'ল? অচিনাকি কাৰণে ভয় কৰি গ'ল নেকি? জাগাখিনি কি সুন্দৰ জাগা ন, ধুনীয়া পৰিৱেশ, ফটো এটা উঠি ল'ব পাৰি একচুৱেলি। কি সুন্দৰ জাগা, সেউজীয়া পৰিৱেশ চাৰিওপিনে। ভালে হৈছে, আমি বিয়ে খালি মই অসমীয়া হয়। মরিষে মরিষে খবর খুশি।
আমি এই ভিডিঅ'টোৰ দ্বাৰা এইটোৱে মেছেজ দিব বিচাৰিছোঁ, বিগত যিটো ঘটনা ঘটি গ'ল সেই ঘটনাটোক লৈ কাৰ্বি আংলঙত সেই ঘটনাটোক লৈ আমি খুবেই দুঃখিত, গোটেই অসমবাসী দুঃখিত। একচুৱেলি সেইটো বহুত এটা দুখজনক ঘটনা হৈছে আৰু সেই সেনেকুৱা ঘটনা যাতে ভৱিষ্যত নহয় তাৰে প্ৰটেষ্টৰ কাৰণে আমি একচুৱেলি আজি ভিডিঅ'টো বনাইছোঁ, যাতে সকলোৱে বুজি পায় কথাটো যে এনেকৈ কোনো নিজাববীয়াকৈ একশ্যন ল'ব নালাগে। যদি আপোনালোকে ভাবে মানুহ দুজন আপোনাৰ সন্দেহজনক, তেতিয়াহ'লে পুলিচৰ ওচৰত যাওক বা আইডেণ্টি প্ৰুফ চেক কৰক, যাতে আপোনালোকে নিজাকৈ কোনো ব্যৱস্থা নলয়, আমি সেইটোৱে বিচাৰিম। আৰু আমাৰ এই ভিডিঅ'টো যাতে কোনেও বেয়াভাৱে নলয়, আমি ভিডিঅ'টো এটা ভাল মেছেজ দিব বিচাৰিছোঁ যাতে সকলোৱে গম পায় কথাটো, আৰু কোনেও যাতে নিজাকৈ এনেকুৱা ব্যৱস্থা নকৰে যিটো ঘটনা হৈ গ'ল। সেইটো আমি খুবেই দুঃখিত হৈছোঁ, মানে এই ভিডিঅ'টো ইমানেই শ্বেয়াৰ কৰক যাতে কোনো এনেধৰণৰ ভুল নকৰে, যাতে প্ৰত্যেকে চাব পাৰে বা প্ৰত্যেকে নিজা মতামত দিব পাৰে, তেনেকুৱাকৈ শ্বেয়াৰ কৰক আৰু যাতে কোনেও ভুল নকৰে, এনেকুৱা ভুল যাতে কোনেও নকৰে সেইটোৱে আমাৰ অনুৰোধ। আমাৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰি দিব। যি দুজন মহান শিল্পী আছিল তেওঁলোকৰ বাবে আপোনালোকে এগছি চাকি জ্বলাওক, আৰু তেখেতসকলৰ বিদেশী আত্মাৰ শান্তিৰ কাৰণে আমি এক মিনিট মৌনতা অৱলম্বন কৰিম আৰু আপোনালোকেও কৰক।